Hi guys, আজি আমি চৌবাৰী টি গাৰ্ডেন চৌবাৰী টি ষ্টেট বুলি এটা আছে ব্ৰিটিছে বনাই থৈছে বা এইটো দেখিছে বহলপুৰ তিনিআলি তাৰ পৰা আমি অলপ সময় আহিছো সময় মানে 100 মিটাৰ হ'ব ইয়াতে অলপ চা আছে সেইকাৰণে আমি ইয়াৰ পৰা ভিডিঅটো আৰম্ভ কৰিম সো এইটো কোকৰাঝাৰ ৰোড হয় বহলপুৰ টু কোকৰাঝাৰ বহলপুৰৰ পৰা কোকৰাঝাৰ 25 কিলোমিটাৰ হয় সো ৰাস্তাটো অলপ চাম কেনে আৰু আমাৰ মেইন উদ্দেশ্য হৈছে আমি চা বাগান যাম ঠিক আছে So, Dev Kormakar, are you ready? Yes, I am ready. Yes, okay, let's go. Notunke rasta banoise, rasta ekdam dhuniya, fai fai. What a view! Assam Agriculture University. Oh, get to the camp. Hmm. If I let this eye, Assam University. Chalo. This is the Rangamati Market in Kokrajhar Road. So, guys, I'm in main Choibari Ponai Jodio. চৌবাৰী টি গাৰ্ডেন আৰম্ভ হৈছে ইতিমধ্যে সো ৰাস্তাৰ কাপে কাপে সো গাইজ আমি চৌবাৰী চাহ বাগানত আহি পালোঁ ইয়াতে চাইনবোৰ্ড আছে চৌবাৰী চাইনবোৰ্ড আছে ইয়াতে কিন্তু ৰাস্তাৰ আগতে অলপ পায় সেইবিলাক সো এইটো সেই কোকৰাঝাৰ ৰোডৰ লগতে আছে চৌবাৰী চাহ বাগান ইয়াতে চাইনবোৰ্ড আছে সো বাগানটো কিমান ডাঙৰ অলপ দেখাই দিছোঁ হা বাইক লৈ যাম আমি ভিতৰলৈ ঠিক আছে বাগানৰ ভিতৰত আমি বাইক লৈ যাম অলপ চাম আৰু মানে খোজকাঢ়ি দেখালে ভিডিঅ'টো অলপ শ্ল' হয় সো সেইকাৰণে আমি বাইক লৈ অলপ ভিডিঅ'টো যাতে অলপ স্পীডি হয় সো আমি আৰম্ভ দিলোঁ আমাৰ ভিডিঅ' বাফাৰ জোন প্ৰাইভেট ৰোড This is the tea that we take. Guys, আমি বাইকটো অলপ ৰখিলো ইয়াতে সোমাব যায় ৰাস্তা আছে আমি একো নকৰোঁ বাগানত সো আমাক একো নকয় বাট যদি আমি অলপ প্লাগিং শ্লাগিং কৰোঁ তেনেহ'লে গালি চালি দিব পাৰে সো আমি জাষ্ট ভিউটো দেখাম আৰু বাগানৰ চাইছে কিমান দূৰ যিমানলৈকে চকু যায় আমাক কৈছে 400 কিমান হেক্টৰ নে 400 হেক্টৰ মানে ইয়াতে বাগান চৌবাৰী চাহ বাগান আমি পাৰ কৰি আহিছোঁ এইবাৰ ইয়াতে ফেক্টৰীবিলাক আছে মানে ইমান স্মেল ধুনীয়া স্মেল আহি আছে ছাৰ ফেক্টৰীৰ ভিতৰত অলপ সোমাই যাম কি কি আছে তাতে মানুহ এজন আছে চিনাকি তাৰ লগত অলপ কথা পাতিম আমি গেটৰ সন্মুখত আহিছোঁ ইয়াতে আমাৰ লোকেল এজন আছে ইয়াতে কাম কৰে তপন দা
সুদেবর দাদা হয় মাই কাজিন ইয়েস সো অল ভিতর যাম আর সাম আমি চৌবাৰি বাগানত আমাৰ মেনেজাৰ এজনক লগ পাইছোঁ সুদেৱৰ ৰিলেটিভছ হয় তেওঁৰ ঘৰত আমি খানা চানা খালোঁ তাৰপিছত আমাক মানে উপহাৰ হিচাপে এক পেকেট স্পেচিয়েল টি দিছে এই চৌবাৰীৰে লোকেল ঘৰত আহিব পাৰে আপোনালোকে আই ইনভাইট ইউ টু এনজয় দ্য লোকেল টি অফ চৌবাৰী চ' গাইজ আমি ভিডিঅ'ত গোটেই বাগানখিনি দেখালোঁ আৰু মেনেজাৰৰ তাতে গৈছিলোঁ ভিতৰত ফেক্টৰীত সোমাইছিলোঁ কিন্তু আমাক তাতে ভিডিঅ' কৰিব দিয়া নাই চ' আমি বাহিৰে বাহিৰে বাগানখিনি আপোনালোকক দেখাইছোঁ চ' আজিৰ ভিডিঅ' ইমানতে সমাপ্ত নেকি চাব দে বাই বাই